অসমৰ প্ৰাণ প্ৰতিষ্ঠাতা স্বৰ্গদেউ চুকাফাকে ধৰি সকলো ৰজা আৰু ৰাণীৰ যি সমাধিস্থল আছে, সেই সমাধিস্থল অৰ্থাৎ চৰাইদেউৰ সমাধিস্থল মানে মৈদাম ক্ষেত্ৰসমূহ বিশ্ব ঐতিহ্যত ঐতিহ্যভুক্ত মানে ঐতিহ্য অন্তৰ্ভুক্ত কৰা এই বিষয়টো ইতিমধ্যে চলি আছে। যোৱা 9 তাৰিখে যি 7-8-9 তিনিদিনীয়া এটা পৰ্যবেক্ষণৰ কাৰ্যসূচী আছিল ইউনেস্কোৰ, আৰু এইটো কাম কৰিবলৈ যাওঁতে অসম চৰকাৰ আৰু ভাৰত চৰকাৰে যি সহযোগিতা কৰিছে, আন্তৰিক সহযোগিতা কৰিছে, বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি অসমৰ যিমান দল সংগঠন আছে, সংবাদ মাধ্যম আছে, সকলোৱে এই বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাত, চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাত যথেষ্ট আন্তৰিকতাৰে কাম কৰিছে। তাৰ বাবে আমি প্ৰায়বাৰ ফালৰ পৰা আমি তেখেতলোকলৈ মানে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এই তিনিদিনীয়া যি ইউনেস্কোৰ যি পৰ্যবেক্ষণৰ যি তিনিদিনীয়া কাৰ্যসূচী, এই কাৰ্যসূচীত যথেষ্ট সুফল মানে সুচাৰুৰূপে হৈছে। যদিও এটা উল্লেখযোগ্য বিষয় এটা আছে, যিটো হৈছে যে স্বৰ্গদেউ চুকাফাৰ যিজন অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাপক, তেখেতৰ যি মৈদাম থলী, মৈদামৰ ক্ষেত্ৰখন, এই ক্ষেত্ৰখন অকণমান বেলেগে ঠাই আছে। সেই ঠাইখন আচলতে সেই মৈদামকেইজনা আচলতে পৰ্যবেক্ষণ কৰিবৰ কাৰণে ইউনেস্কোৰ দলটোক মানে আচলতে আমাৰ চৰকাৰৰ কিছুসংখ্যক লোকে তেওঁলোকে সুবিধা নিদিলে। ইয়াত এটা আমি মানে যথেষ্ট আমি দাবী দাবা কৰি আছিলোঁ, যদিও তেওঁলোকে আচলতে এই মৈদাম ক্ষেত্ৰখন থলীলৈ পৰ্যবেক্ষকসকলক নিয়াৰ ক্ষেত্ৰত যিটো অৱহেলা কৰিলে বা নিয়াৰ ক্ষেত্ৰত যিটো বাধা দিলে, এইটো এটা আচলতে আচৰিত কথা যে যদি চৰাইদেউ মৈদাম ক্ষেত্ৰখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ হৈয়ে এটা প্ৰধান যিজন ব্যক্তি, প্ৰধান যিজন মানে ৰজা, প্ৰধান যিজন স্বৰ্গদেউ, তেখেতৰ মৈদামটো যদি থাকি যায়, ই আচলতে গোটেই কামটো আচলতে অসম্পূৰ্ণ হৈ ৰ'ব, আৰু যিমান হ'লেও অসম্পূৰ্ণ হৈ ৰ'ব, ই সঁচা কথা। গতিকে আমি পুনৰবাৰ আমি এই সংগঠনৰ তৰফৰ পৰা আমাৰ আজি সংবাদ মাধ্যমৰ যোগেদি আমি জনাব বিচাৰোঁ চৰকাৰক যে তেখেতলোকে এখন এডিশ্যনেল এখন ডচিয়াৰ তৈয়াৰ কৰি পুনৰ এই ডচিয়া এখন মানে ছাবমিট কৰিব লাগে, যাতে চৰাইদেউৰ মৈদাম ক্ষেত্ৰ, স্বৰ্গদেউ চুকাফাৰ যি মৈদাম আছে, এই মৈদাম যাতে কৰজোনত যিটো মূল যিটো মানে অংশ, মূল অংশত মানে অৰ্থাৎ কৰজোনত মানে অন্তৰ্ভুক্ত হয়। অন্যথা ই এটা আমাৰ কাৰণে এটা ডাঙৰ এই মানে হাঁহিয়তাৰ এটা অনুষ্ঠান মানে পাত্ৰ হ'ম, যে যাতে আমি চৰকাৰে হওক, দল সংগঠনে হওক, যে মূল ব্যক্তিজন বা মূল স্বৰ্গদেউজনৰ যদি মানে মৈদামটো থাকি যায়, তেতিয়াহ'লে আমাৰ এই গোটেই কাম কৰাৰ কিন্তু অৰ্থ নাথাকিব। ছবছৰীয়া যি আমাৰ দীঘলীয়া এটা কাৰ্যসূচী 2019 চনৰ পৰা এই কাৰ্যসূচীটো চলি আছে, গতিকে এতিয়া সম্পূৰ্ণ হোৱাৰ ক্ষেত্ৰত যি আখোৱা আছে, এই আখোৱাখিনি দূৰ কৰিব লাগে। আৰু যিবিলাক আছে মূলতঃ 4,756 বিঘা মাটি, যিটো আমাৰ ডিমাৰ্কেশ্যন কমিটি, চৰকাৰী স্বীকৃতিপ্ৰাপ্ত যিখন ডিমাৰ্কেশ্যন কমিটি, সেই কমিটিখনে যি 5,756 বিঘা মাটি আচলতে ডিমাৰ্কেশ্যন কৰিছিলে, সেই ডিমাৰ্কেশ্যনটো মতে আচলতে মৈদাম ক্ষেত্ৰ, বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত হ'ব লাগে। আমি তাইপাৰ ফালৰ পৰা এইটো আহ্বান জনাইছোঁ, আৰু লগতে আমি আশা ৰাখিম ইয়াৰ পিছৰ যি কাৰ্যসূচী আছে ইউনেস্কোৰ ফালৰ পৰা এটা আমি ইতিহাস মানে ইতিবাচক এটা মানে এটা আমি বাৰ্তা পাম, আৰু চৰকাৰৰ ফালৰ পৰা আমি এটা ইতিবাচক বাৰ্তা পাম। বিশ্ব ঐতিহ্য হোৱাৰ ক্ষেত্ৰত যিমানবোৰ অনুষ্ঠানে সহযোগিতা কৰিলে, সংবাদ মাধ্যমেই হওক, সকলোখিনিকে আমি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। যিহেতু ছবছৰীয়া বহু প্ৰচেষ্টাৰ ফলতহে আজি এই কথাটো সম্ভৱ হৈ উঠিছে। যোৱা 9 অক্টোবৰৰ দিনা ইউনেস্কোৰ বিশেষজ্ঞৰ দল আহি শেষবাৰৰ বাবে গোটেই চৰাইদেউ ক্ষেত্ৰ পৰিদৰ্শন কৰিলেহি, আৰু কৰি হয়তো ইতিমধ্যে ৰিপৰ্ট তেওঁলোকে বনাইছে। কিন্তু আমাৰ কিছু কথা এই ক্ষেত্ৰত ক'ব লগা আছে, হোৱাটো আমি বিচাৰিছোঁ, যিকোনো মূল্যৰ বিনিময়ত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হোৱাটো আমি বিচাৰিছোঁ। কিন্তু যিসকল ব্যক্তিয়ে আৰম্ভণিৰ পৰা 2019 চনৰ পৰা লাগি আছিল এই বিষয়টোত, এই ডক্টৰ জাকিৰুল আলম, জিতেন বৰপাত্ৰ গোহাঁই বুৰঞ্জীবিদ, এইসকল লগতে আজিতো আমাৰ মাজৰ পৰা হেৰাই গ'ল দিলীপ বুঢ়াগোহাঁই আজি, কিন্তু যি দুজন ব্যক্তিয়ে ইমান দিনে গোটেই কামটো কৰি, দচিয়া প্ৰস্তুত কৰি গোটেই কামখিনি আগবঢ়াই নিলে ছাৰ্ভে কৰি, তেওঁলোকক সিদিনাখন যিখন ইয়াত সভা হৈছিল ষ্টেক হোল্ডাৰ মিটিঙত, সেই দুজনক কিন্তু তালৈ নিমন্ত্ৰণ নজনালে। এইটো ইয়াৰ
এইটোৰ অন্তৰালত কি লুকাই আছে সেইটো এটা বিচাৰ্য বিষয়, ই এটা প্ৰশ্নবোধক চিন আহিছে। আৰু এটা ডাঙৰ কথা হ'ল কি, যিহেতু এইকেইজন ব্যক্তিয়ে ইতিমধ্যে লাগি আছে আৰু আমি 10-12 সংগঠনে তেখেতসকলৰ লগত সদায় সহযোগিতা কৰি আগবঢ়াই গৈ আছিলোঁ, আৰু আমি কৈছিলোঁ যে যিহেতু ইউনেস্কোৰ দল আহিছে সেইসকলক আমাৰ ফালৰ পৰা অন্ততঃ ডক্টৰ জাকিউল আলমকে ডি চিৰ অনুমতি সাপেক্ষে এখন গামোচা অন্ততঃ আমাৰ ফালৰ পৰা আগবঢ়াব লাগে, সেই সুবিধাকণো কিন্তু তেওঁলোকে আমাক নিদিলে। তাৰ উপৰিও তেখেতক যেন এই এটা যেন উগ্ৰপন্থী সংগঠনৰহে সদস্য, তেওঁক যেনে তেনে তাৰ পৰা আঁতৰোৱাৰ কাৰণে যি ব্যৱস্থা কৰিলে সেইটোত কি সোমাই আছে এটা ৰহস্যৰ বিষয়। আৰু ডাঙৰ কথা, আমি সিদিনাখন গোটেই আমি প্ৰায় 10-12 ব্যক্তি সেই অঞ্চলটোত আমি সিদিনাখন আছিলোঁ 9 অক্টোবৰৰ দিনাখন। কিন্তু আমি আমাৰ চুকাফাৰ যি মৈদাম, সেই মৈদাম পৰিদৰ্শন কৰিবলৈ আমি গৈছিলোঁ, আমাক কিন্তু পুলিচ প্ৰশাসনে যোৱাত বাধা প্ৰদান কৰিলে আৰু সেই সভালৈ নিমন্ত্ৰণ কৰাটো বাদেই, গতিকে এইটো চোৱাৰ পৰাও বিৰত ৰাখিলে। আমি ভাবিছোঁ ইতিমধ্যে চুকাফাৰ যি ক্ষেত্ৰ, এই ক্ষেত্ৰটো যদি কৰ্জোনত নোসোমায় তেতিয়াহ'লে কিন্তু গোটেই বস্তুটো আধৰুৱা হৈ থাকিব বুলি আমি অনুভৱ কৰিছোঁ। আৰু আমি ভাবিছোঁ এতিয়াও চৰকাৰলৈ এটা অনুৰোধ জনাইছোঁ জিলা প্ৰশাসনৰ যোগেদি, আমাৰ যিহেতু 4,756 বিঘা মাটি যি আমাৰ ছাৰ্ভে কৰি উলিওৱা হৈছিলে, এই গোটেই ব্যৱস্থাটোক আমি ৰিছাবমিট কৰি যাতে বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত কোৰ জোনত সোমাব পৰা এটা ব্যৱস্থা কৰিব পাৰোঁ, তাৰ কাৰণে সকলোৱে সহযোগিতা বিচাৰিছোঁ। আৰু বাকী দলসমূহ সংগঠনসমূহকো গোটেই বিষয়টো আগবঢ়াই নিয়াৰ কাৰণে পূৰ্ণ সহযোগিতা আমি আশা প্ৰকাশ কৰিছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি। ধন্যবাদ। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।